মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ বাবে লৈ আহিছোঁ সমাস পৰস্পৰ অৰ্থৰ সংগতি থকা দুটা বা ততোধিক পদ লগ লাগি এটা পদ হোৱাকৈ সমাক বোলে পৰস্পৰ অৰ্থৰ সংগতি থকা পৰস্পৰ মানে হৈছে ইটোৰ লগত সিটোৰ পৰস্পৰ অৰ্থৰ সংগতি থকা দুটা বা ততুধিক পদ লগ লাগি এটা পদ হোৱাকে সমাক বোলে যেনে ধৰ্ম তলসৰা পিতাম্বৰ সমাজ বাক্য বা সমস্ত বাক্য সমাজ বাক্যক আমি ব্যাস বাক্য বুলিও কওঁ সমাজ ভাঙোতে যি বাক্য বা বাক্যখণ্ড ব্যৱহাৰ কৰা হয় তাকে সমাজ বাক্য বা ব্যাস বাক্য বোলে যেনে চক্ৰ আছে পানীত যাৰ তেওঁৱেই চক্ৰপানী সমস্তপদ সমাজ বাক্য বা ব্যাক বাক্যৰ সংকোচন কৰি যি পদ তৈয়াৰ কৰা হয় তাকে সমস্ত পদ বোলে সমাজ বাক্য বা ব্যাক বাক্যৰ সংকোচন কৰি সংকোচন মানে অলপ ঠেক কৰি সৰু কৰি ওপৰৰ আমি উদাহৰণ দিছিলোঁ চক্ৰ আছে পানীত যাৰ তেওঁৱে চক্ৰপানী এতিয়া ওপৰৰ চক্ৰপাণীৰ পদটো হৈছে সমস্ত পদ সমস্যমান পদ যিবোৰ পদ লগ লাগি সমাস হয় তাকে সমস্যমান পদ বোলে ওপৰৰ চক্ৰ আৰু পানী পদ দুটা সমস্যমান পদ আৰু ইয়াক ব্যস্ত পদ বুলিও কোৱা হয় সমস্তমান পদক বা সমস্যমান পদক ব্যস্ত পদ বুলিও কোৱা হয় সমাসক কেইবাটাও ভাগত ভাগ কৰা হৈছে সমাস প্ৰধানত ছয় প্ৰকাৰৰ দণ্ড সমাস দিঘো সমাস বহুবিহী সমাস কৰ্মধাৰৰ সমাজ তৎপুৰুষ সমাস আৰু অব্যভাৱ সমাস দণ্ড সমাস দুটা বা ততোধিক পদ নিজ প্ৰাধান্য ৰক্ষা কৰি একেলগ হ'লে তাকে দণ্ড সমাজ বোলে যেনে উদাহৰণস্বৰূপে আমি বহুতো দিব পাৰোঁ যেনে হতাহতি জন্ম মৃত্যু কৰ্ণাৰ্জুন হিন্দু মুছলমান জীৱন মৰণ নৰনাৰী এনেকুৱা বহুতবোৰ আমি উদাহৰণ দিব পাৰোঁ হিতাহিত সহজ সৰল তুমি আমি যাকে তাকে জে সেই এই সকলোবোৰ হৈছে দণ্ড সমাসৰ উদাহৰণ দণ্ড সমাজ সাধাৰণতে তিনি প্ৰকাৰৰ ইটৰেটৰ দণ্ড সমাস সমাহাৰ দণ্ড সমাহ আৰু এক শেষ দণ্ড সমাস ইতৰত দণ্ডসমাস যি দণ্ডসমাসৰ সমস্ত পদে সমস্যমান পদবোৰৰ অৰ্থ প্ৰকাশ কৰে তাকে ইতৰত দণ্ডসমাস বোলে যেনে ধেনু আৰু হৰ ধেনু হৰ আই আৰু বোপাই আই বোপাই জয় নাইবা পৰাজয় জয় পৰাজয় ধন আৰু জন ধন জন ৰাজা আৰু মহাৰাজা ৰাজা মহাৰাজা হৰ আৰু গৌৰী হৰ গৌৰী জায়া আৰু পতি দম্পতি অহু আৰু ৰাতি অহুৰাত্ৰি কাৰণ ৰাতি নিশা আদি অক্লান্ত হয় ইয়াত অহুৰাত্ৰ হ'ব অহুৰাত্ৰি নহয় দুটা বা তথ্য বিশেষ্যপদৰো দণ্ড সমাপ হয় যেনে জন্ম মৃত্যু কৰ্ণাৰ্জুন হিন্দু মুছলমান জীৱন মৰণ নদ নদী গিৰিবন আচাৰ ব্যৱহাৰ আদি দুটা বিশেষণ পদৰ দণ্ড সমাস হ'ব পাৰে হিতাহিত হতাহত সহজ সৰল ধনী গৰীব যাতায়ত সঁচা মিছা ন্যায় অন্যায় দুটা সৰ্বনাম পদৰো দণ্ড হ'ব পাৰে তুমি আমি যাকে তাকে যেই সেই যাৰ তাৰ দুটা ক্ৰীড়াপদৰো সমাস হ'ব পাৰে দণ্ড সমাজ দুটা ক্ৰীড়াপদৰ মাজতো হ'ব পাৰে উদাহৰণস্বৰূপে দেখা শুনা পঢ়া শুনা ইত্যাদি তাৰপাছতে মই কিছুমান তোমালোকৰ বাবে সমাজ লৈ আহিছোঁ যেনে বিকোদৰ বৃক আছে উদৰত যাৰ বিকুদৰ মাতৃভূমি মাতৃ তুল্য যি ভূমি কৰ্মধাৰই হাতে বোৱা হাতেৰে বোৱা তৎপুৰুষ ৰাজশক্তি ৰজাৰ যি শক্তি কৰ্মধাৰই পাতে গজা পাতত গজা তৎপুৰুষ পথভ্ৰষ্ট যি পথৰ পৰা ভ্ৰষ্ট মানে আঁতৰি গৈছে তৎপুৰুষ সিংহ দুৱাৰ সিংহ অংকিত দুৱাৰ কৰ্মধাৰই বৰ কাঁহ বৰ যি কাহ মানে ডাঙৰ বৰ মানে ডাঙৰ বুজাইছে ইয়াত বৰ যি কাঁহ বৰ কাঁহ কৰ্মধাৰই ৰাজদ্ৰোহী ৰজাৰ বিৰুদ্ধে দ্ৰোহ কৰে যি বহুবিহি দুৰ্ভিক্ষ ভিক্ষাৰ অভাৱ অব্যৈভ ব্ৰহ্মাণ্ডপতি ব্ৰহ্মাণ্ডৰ যি পতি কৰ্মধাৰই অনুদান দানৰ পশ্চাত অব্যৈভ অনুক্ৰমে ক্ৰমে ক্ৰমে অব্যভাৱ লোকান্তৰ অন্য লোক নৃত্য সমাস দেশান্তৰ অন্য দেশ নৃত্য সমাস বে আইনী ন আইনী নয় তৎপুৰুষ গঢ় মিল ন মিল নয় তৎপুৰুষ অনাত ন তাঁৰ নয় তৎপুৰুষ অনসন ন অসন নয় তৎপুৰুষ বিদ্যাসাগৰ বিদ্যাসাগৰৰ নিচিনা কৰ্মধাৰই মুখ চন্দ্ৰ মুখ চন্দ্ৰৰ নিচিনা কৰ্মধাৰই বীণা পানী বীণা আছে পানীত যাৰ বহু বৃহী পদ্মনাভ পদ্ম আছে নাভিত যাৰ বহু বৃহী হতাহতি পৰস্পৰে হাতে হাতে ধৰি কৰা যুঁজ ব্যতিহাৰ বহু বৃহী চুলীয়া চুলি এইটো ব্যতিহাৰ বহু বৃহী পৰস্পৰে চুলিত ধৰি কৰা যুঁজ দবৰা দবৰি এইটো ব্যতিহাৰ বহুবিহী পৰস্পৰে দবৰাই কৰা যুঁজ অহিংসা ন হিংসা নয় তৎপুৰুষ দুষ্ট বুদ্ধি দুষ্ট যি বুদ্ধি কৰ্মধাৰই হৃষ্টপুষ্ট হৃষ্ট যি পুষ্ট সি কৰ্মধাৰই অনাহাৰ ন আহাৰ অনাহাৰ ন আহাৰ অনাহাৰ নীলাম্বৰ নীল অম্বৰ পৰিধান কৰে যিয়ে অম্বৰ মানে হৈছে কাপোৰ নীল অম্বৰ পৰিধান কৰে যিয়ে বহু বিহি সোলপানী শোল আছে পানীত যাৰ বহু বিহি শোল আছে পানীত যাৰ বহু বিহি আমি যাক মহাদেৱ বুলি কওঁ মহাদেৱক সুলম শুলপানী বুলিও কয় নীলাম্বৰ বা নীলকণ্ঠ বুলিও কয় ইয়াৰ পাছতে মই আৰু সমাজ লৈ আহিম তোমালোকৰ বাবে আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ